লাগিছে নহয় এই বহুৰূপীখিনি মাজে মাজে এনেকে কৰি পেলাই হেৰি দি দিম, হালধীয়া হালধীয়া তাৰপিছত বহুৰূপী একদম লাইন লাইনকে লগাই দিম। আৰু দেখা মই যে কটকখন মই একদম দাদা খোৱা ফুলনিখন কৰিছিলো, আৰু চবে কয় আৰু বোলো আৰু তোৰ হাতত যে ফুল আৰু ইমান ধুনীয়াকে হয়, এনেই গুজ মাৰি দিলে হয় আৰু মোৰ এইজন ক'লে ৰবা মানে
ভিতৰতে গোটে ৰূপ ৰং কথা বতৰা সব সলনি যে এক ৰাতিৰ ভিতৰত ইমান পৰিৱৰ্তন চাকৰি নাপাওঁ দে এইটো গতি ইণ্টাৰভিউ দিবলৈ গৈছে ক'ত মোৰ কৰিবলৈ গৈছে কি কৰিবলৈ গৈছে ক'ব না সেই মেডিকেল দেওনা পাৰ কৰি পেলাই কোনডাল চাকৰি পাইছে আকৌ একেবাৰে তাই চাই লগাই পঘা চঘা লগাই গৈছে আৰু এনেবাৰ চাকৰি এটা লাগে মানুহটো দিনৰ দিনটো ঘৰত পৰি পেলাই সেই এইবোৰ তন্ত্ৰ মন্ত্ৰ বিদ্যা কৰাতকৈ কিবা চাকৰি তাকৰি হ'লে আকৌ মগজটো ঠিক হ'ব জানো এতিয়া পায় নাপায় যা দেই মই ফুলিবা হেৰি ৰুই দিওঁগে এখেতেতো আৰু নোৰে গম পাইছোঁ এইজনী কেনেকৈ গম পালে বাৰু চাউল অৱস্থাত থৈছিলোঁ বুলি মিলে নহয় গহনা পাত পিন্ধিবলৈয়ে নাপালোঁ